ভাত বাঢ়ি দিলোঁ। এয়া মোৰ চব্জি ভাজি, উৰহি, আলু এইবিলাক বনাইছিলোঁ, বিলাহী, এইখিনি দাইল, ভাত। এইখিনি মোৰ লোকেল চিকেন ভাজি বনাইছিলোঁ। কেনেকুৱা হৈছে ভিডিঅ'টো চাব হা, কেনেকুৱা বনাইছিলোঁ। চকচোন, মছলা, জিৰা, জালুক, পেপাৰ এণ্ড জিৰা, নে জিৰা কুমিন ন, এইখিনি ইয়াত পিচি লৈছোঁ মই চব জিৰা জালুক। অকল জিৰা জালুকখিনি পিচি লৈছোঁ। এইখিনি আদ, নহৰু, এইবিলাক আদা পিচি লওঁ হা, গোটেইখিনি লওঁ হা, গোটেইখিনি। পিঁয়াজ এটা ডাঙৰ চাই, মছলাৰ পেষ্টখিনি দি দিওঁ ব্ৰাউন কালাৰ হৈ আহিলে, হালধি পাউডাৰ, তেজপাত, কেল চিকেন, মই বনোৱা ধৰণেই খাই নে, লোকেল চিকেন জালুকীয়া। দিওঁ অকণমান, মজাই লওঁ ভালকৈ। পিছত চব বহি থাকে এনেকৈ গধূলি সময়ত, ৰাতি ভাত বনালে বাপেক জীয়েক বহি আছে এইফালে। এয়া আলু দি দিলোঁ চব, এইখিনি মোৰ লোকেল চিকেন হৈ গ'ল। কেনেকুৱা হৈছে খাবলৈ ক'ব হা আজিলৈ ভিডিঅ'টো। এইখিনি উলিয়াই ল'লোঁ চক, কেনেকুৱা হৈছে লোকেল চিকেন। আজিলৈ ভিডিঅ'টো ইমানেই। ভাত বাঢ়ি দিলোঁ, এয়া হ'ল মুৰ্গী, চব্জি ভাজি, কি কি বনাইছিলোঁ বাৰু, উৰহি কিবা কিবি ন, এইফালে দাইল, ধনিয়া দিয়া, এইখিনি ভাত, আৰু এইখিনি মোৰ লোকেল চিকেন জালুকীয়া ভাজি বনাইছিলোঁ। চাব হা ভিডিঅ'টো।